অসমীয়াত অপমান করা আজমলৰ প্ৰতি কিয় দৰণ মুখ্যমন্ত্রী? আজমল ভাতৃ সিরাজউদ্দিনে বিধি উলংঘাৰে গুৱাহাটীত সাজিছে অট্টালিকা। আজমল ভাতৃৰ বিৰুদ্ধে গুৱাহাটী পৌৰ নিগমৰ উপবিধি উলংঘা কৰাৰ অভিযোগ। গুৱাহাটী পৌৰ নিগমৰ বোকা কেলেংকাৰীৰ চাঞ্চল্য মাৰ নাযাওঁতে এখন পত্ৰই কপাইছে জিএমচি। পৌৰ নিগমৰ আয়ুক্তৰ স্বাক্ষৰ সম্বলিত পত্ৰখনে নিগমৰ ভিতৰচোৱাত যে এতিয়াও অনিয়ম অব্যাহত আছে সেয়া অনুমান কৰিব পাৰি। এই পত্ৰখনলৈ মন কৰক, এ ইউ ডি এফৰ বিধায়ক সিরাজউদ্দিন আজমললৈ প্ৰদান কৰা এখন পত্ৰ। পত্ৰখন পৌৰ নিগমে বদরুদ্দিন আজমলৰ ভাতৃ সিরাজউদ্দিন আজমললৈ প্ৰেৰণ কৰা। পৌৰ নিগমৰ অধীনস্থ কাহিলিপাৰা দক্ষিণগাঁও অঞ্চলত নিৰ্মাণৰত দুটা অট্টালিকাৰ বাবে প্ৰদান কৰা পত্ৰ এয়া। পত্ৰখন প্ৰদান কৰিছে এছ'চিয়েট প্লেনাৰ ৰাজীৱ নেওগে। ৰাজীৱ নেওগৰ বিৰুদ্ধে উত্থাপন হৈছে উপবিধি উলংঘনৰ অভিযোগ। পৌৰ নিগমৰ উপবিধি অনুসৰি অট্টালিকা নিৰ্মাণৰ বাবে নিৰ্ধাৰিত সময় 5 বছৰ। 5 বছৰ উকলিলে বিধি অনুসৰি পুনৰ বৃদ্ধি হয় 2 বছৰৰ ম্যাদ। আবেদনযোগে লাভ কৰিব পাৰে 2 বছৰৰ ৰিনিউৱেল পিৰিয়ড। এই ম্যাদ উকলিলে গৃহ নিৰ্মাণৰ বাবে নতুনকৈ আবেদন কৰিব লাগে। কিন্তু এছ'চিয়েট প্লেনাৰ ৰাজীৱ নেওগে এই 2 অট্টালিকা নিৰ্মাণৰ বাবে প্ৰদান কৰিলে পুনৰ ৰিনিউৱেল টাইম। 2013 চনত নিৰ্মাণ অনুসৰি লাভ কৰা অট্টালিকা দুটাৰ আজিও সম্পূৰ্ণ নহ'ল। সেই অনুসৰি 2018 চনত 5 বছৰৰ ম্যাদ উকলিল। ইয়াৰ পৰৱৰ্তী সময়ত 2020 চনৰ 12 নৱেম্বৰলৈ বৃদ্ধি হ'ল ৰিনিউৱেল পাৰ্মিশ্যন। কিন্তু এতিয়া আহোঁ আচল কথালৈ। অট্টালিকা দুটা নিৰ্মাণৰ বাবে অতিৰিক্ত সময় প্ৰদান কৰিলে জি এম চিয়ে, কিন্তু এয়া সম্পূৰ্ণ বিধি বৰ্গীভূত কৰ্মকাণ্ড। কিন্তু বাৰে বাৰে অসমীয়াৰ আৱেগত আঘাত হনা বদরুদ্দিন আজমলৰ ভাতৃৰ বিৰুদ্ধে ব্যৱস্থা ল'ব পাৰিবনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই? ইফালে জি এম চিৰ ভিতৰচৰাৰ থাকি মইমতালিৰে ৰিনিউৱেল কৰাৰ অভিযোগ উত্থাপন হৈছে নেওগৰ বিৰুদ্ধে। এই পত্ৰখনৰ পিছত যদি নেওগ বা সিরাজউদ্দিনৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে চৰকাৰৰ দুৰ্বলতা পোহৰলৈ আহিব। ব্যুরো রিপোর্ট, আসাম টকস।